subscribe korok Ahomiya Muslim YouTube channelok aru video tu like korok logote bell icon press korok amar niyomito update kon pai thakiboloi dhonnobad 18 December 2003 nisha 12 man baja mobile phone tu baji uthisil baba happy birthday contact thomuki roisilu he amor ma aru deuta সকুরে কেবল অশ্রু বাগরিছিল নিমার আর নিতাল হয়ে পড়েছিল চারিটি বছরের পিছত ঘরলে বলে মাতিছে আহ কি যে বিশেষ বিষাদর মুহূর্ত আছে সে নিশাটি উজাগরে কটাইছিল চিন্তা লাজ আর আত্মসম্মানের কথা ভাবি তথাপি ভয় হওয়া নাছিল মই কারণ চারি বছর আগেই ভয় শব্দটুক এড়িয়ে আহিছিল মোর ঘরের চারিসীমাত ভাঙি পৰিছিল মই দেউতাৰ সন্মানৰ কথা ভাবি উচুপি উঠিছিল মাৰ মৰম আৰু স্নেহক সোঁৱৰি পিছে এতিয়া এতিয়া বহু পলম হল সময়ৰ সোঁতক ৰুধিব কোনে ব্ৰেকবিহীন যাত্ৰাৰ গাড়ী চাৰিটি বছৰ থমকিবকে নোৱাৰিলো মনত হেঁপাহ আৰু সপোন লৈ অহা মহানগৰীলৈ মই আজি অক্লান্ত দুখনিত ডেউকা ভঙা পক্ষীৰ দৰে নিথৰুৱা হৈ পৰিলো ৰঙা নগৰী মহানগৰী মায়ানগৰী উত্তেজিত ঢৌৰ লগত বিলীন হৈ বাটৰ ধূলিৰ দৰে বাগৰি থাকিলো সুগন্ধিৰ জালত লিপ্ত হৈ নিজকে পাহৰি পেলালো হয়তো পাহৰি গৈছিল মোৰ ঘৰখন মোৰ সপোনবোৰ আজি মনত পৰিছে শৈশৱৰ সেই চুটি হাফ পেণ্ট পিন্ধি মাৰ্বল গুটি খেলা দিনবোৰ মোৰ মৰমৰ ফুটবলটো আৰু সেই পাতি চাইকেলখন এতিয়া সেই লিভাইজ অফিচাৰ্ছৰ অথবা পালচাৰৰ গতিয়ে মোৰ জীৱনৰ স্পীড ব্ৰেকাৰবোৰ নেওচি পেলালে জীৱন কমনিশাৰ পৰা বহু দূৰত সাগৰৰ সিপাৰ পেলালে কেৱল বিষাদ গধুৰ আৰু নষ্টালজিয়া মোৰ অনন্তকাল এদিনৰ সপোন সাজিব অহা মই আজি হৈ পৰিলো এটা বেকাৰ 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 বেকাৰ